নমস্কাৰ। আজি আবৃত্তি কৰিবলৈ লৈছোঁ ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱাদেৱৰ পৃথিৱী নামৰ কবিতাটি। কবিতাৰ শিৰোনাম পৃথিৱী। এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি, গছে পাতে ফুলে ফলে ৰমক জমক, নদ নদী সৰোবৰ গিৰিগুহা মনোহৰ, যেনি চাওঁ তেনি লাগে চকুত চমক, গাঁও ভুঁই ঘৰ বাৰী দেশজোৰা শাৰী শাৰী, শুভি আছে ধৰণীৰ বহল বুকুত, মাজে মাজে মন্দিৰৰ ওখ চূড়া গৌৰৱৰ, দেখি যেন নৃপতিৰ মূৰৰ মুকুট, কুটীৰ কাৰেংঘৰ তাৰো নানা তৰহৰ, সৰোবৰ অনুসৰি কৰিছে নিৰ্মাণ, নৰ নাৰী গিৰি নদী গছ লতা পশু পক্ষী, পৃথিৱীৰ কোনো কাৰো নহয় সমান, জুই মাটি জলবায়ু সবাৰে যোগাই আয়ু, শস্যপূৰ্ণ ধৰণীত নদন বদন, প্ৰাণদাতা জোনবেলি নীলা আকাশত খেলি, কাল চকৰিত আনে জীৱন মৰণ, এনেয়ে সুন্দৰ ধৰা বিধাতাই নিজে গঢ়া, মানুহে তাতেই আৰু জেউতি চৰাই, আলি পদূলিৰে ভৰা নগৰৰ ৰূপ চৰা, নিজেই নিজৰ ৰূপ কৰিছে বৰাই। ধন্যবাদ।